এয়া বাৰু মই জানমানৰ আলফলক লৈ আহি পালোহি আদৰ্শ প্ৰাথমিক বিদ্যালয় এল পি স্কুলত ইয়াতে আমি দুয়োগৰাকীয়ে পঢ়িছিলোঁ সেইকাৰণে দুয়োজনী ছোৱালী দুজনীকো লৈ আহিছোঁ আজি সৰস্বতী পূজা বুলি আৰু ভিতৰলৈ যাওঁ বোলো বহুত বছৰৰ পাছত আহিছে দেই বহুত বছৰৰ পাছত এয়া হ'ল সৰস্বতী পূজাৰ দিনাখন স্কুললৈ যোৱাৰ আগে আগে মানে ৰাতিপুৱাৰ সময়ত যিহেতু 14 ফেব্ৰুৱাৰী আছিলে ভেলেণ্টাইন্স ডে ভেলেণ্টাইন্স ডে বুলি ক'লে অকল প্ৰেমিক প্ৰেমিকাৰে যে ভেলেণ্টাইন্স ডে তেনেইতো নহয় সকলো ভাল পোৱাৰ কাৰণেই ভেলেণ্টাইন্স ডে সেয়েহে আজি আমি ঘৰতে এটা কেক কাটিছিলোঁ অৱশ্যে কেকটো আমি কিনি অনা বা ঘৰত বনোৱা নহয় যোৱাকালি ৰাতি আমাৰ ঘৰলৈ আহিছিলে ভতিজা আৰু ভতিজা বোৱাৰী নতুনকৈ বিয়া হৈছিলে আহিছিলে আৰু ভতিজা বোৱাৰীয়ে বৰ ধুনীয়া কেক বনাই কাৰণে এটা কেক আমালৈ লৈ আহিছিলে ৰাতিয়ে নাকাটি ৰাতিপুৱা কাটিলোঁ বোলো ভেলেণ্টাইন্স ডে সেইদিনাখনে কাটোঁ আৰু এনেকৈ সকলো আমি আগফালে বাৰাণ্ডাতে মাৰ ফুলনিখনৰ সন্মুখত বহি কেক কাটি খালোঁ আৰু চাহটাও আজি বাহিৰতে খালোঁ বৰ ভাল লাগিলে ভাল লাগে নে তেনেকৈ কেতিয়াবা ঘৰৰ ডাইনিং টেবুলত নাখায় বাৰাণ্ডাখনতে খায় আৰু আলফুলে যিহেতু খাই ভাল পায় নুডলছ সেইকাৰণে তাইক ৰাগী নুডলছ হেলদি যিটো হয় আগৰ ভিডিঅ'ত দেখুৱাইছোঁ তাকে দিলোঁ এয়া তাইক খাই আছে আৰু এতিয়া আমি ৰেডি হ'ম সৰস্বতী পূজাৰ কাৰণে স্কুললৈ যাবলৈ ভাল এয়া আমাৰ দুই কণমানি স্কুললৈ যাবলৈ সাজি কাচি শাৰী পিন্ধি ৰেডি হৈ গ'ল দেই দেখাততো বৰ মৰম লাগিছিল দুয়োজনীকে কিন্তু পিন্ধাওঁতে যে এই শাৰীকেইখন কিমান কষ্ট হ'ল ৰেডি টু ৱেৰে আছিলে বাৰু হ'লেও ইহঁতক পিন্ধোৱাই ইমান এটা দিগদাৰী মানে নৰ্মেল কাপোৰ পিন্ধিবলৈ ইহঁতি উৎপাত কৰে আৰু এই শাৰীকেইখন পিন্ধাওঁতে যথেষ্ট কষ্ট হ'ল কিন্তু যি কি নহওক স্কুললৈ যাব ওলাইছোঁ এতিয়া বোলক আপোনালোকক মই পঢ়া স্কুলখন দেখুৱাম আজি সৰস্বতী সৰস্বতী লোকে বোলে সৰস্বতী আমি বোলো আই যিখিনি পাহৰো দিবা সোঁৱৰাই সৰুতে এই ধৰণে আইতাই শিকাইছিল পৰীক্ষা দিয়াৰ আগে আগে আই সৰস্বতীক কৈ যাবলৈ আৰু লগতে কৈছিল পৰীক্ষাত যদি আমি কিবা পাহৰি যাওঁ এই ধৰণে কৈ গ'লে আই সৰস্বতীয়ে সকলোখিনি মনত পেলাই দিয়ে আৰু তেতিয়াৰে পৰা যিমান আজিলৈকে পৰীক্ষা দিলোঁ প্ৰত্যেকটো পৰীক্ষাৰ আগে আগে সৰস্বতী আই সৰস্বতী মাক এনেধৰণে সদায় কৈ যাওঁ নমস্কাৰ আশা কৰোঁ সকলোৱে ভালে কুশলে আছে এই ভিডিঅ'টো গম পাইছে আপোনালোকে 14 ফেব্ৰুৱাৰী সৰস্বতী পূজাৰ দিনাখনৰ ভিডিঅ' কিন্তু মাজতে মোৰ বাৰ্থডে পাৰ হৈ গ'ল সেইকাৰণে বিজি থাকিলোঁ বাৰ্থডে ভিডিঅ' আহি আছে বাৰু নেক্সট মানে দেখা পাব আপোনালোকে আৰু যিখন স্কুলত এল পি স্কুলত মানে পঢ়া শুনা নিজৰ বিদ্যা আৰম্ভ কৰিছিলোঁ সেইখন স্কুললৈ ভাবিলোঁ আলফুল আৰু বাৰ ছোৱালী জানমানক লৈ যাওঁ কাৰণ এল পি স্কুলত কণমানি ল'ৰা ছোৱালীবোৰক দেখি পেলাই তাহাঁতিও ভাল পাব সেয়েহে শাৰী পিন্ধাই দুজনীকে লৈ গ'লোঁ আৰু এয়া চাওকচোন আমাৰ ছোৱালী দুজনীক এই কণমানি কণমানি ল'ৰা ছোৱালীবিলাকে ইমান মৰম কৰিছে আৰু তাইও খুব ফূৰ্তি পাইছে আৰু চবকে যে ইমান মৰম লাগিছে নহয় কোনোবাই মেখেলা চাদৰ কোনোবাই লেহেংগা কোনোবাই চালৱাৰ আৰু এয়া সৰস্বতী পূজা খাইছে আমাৰ আলফুলে আহিয়ে বুনিয়া ভুজিয়া পালে তাইতো এইবোৰ খাব পালে ভালেই পায় আৰু সেইকাৰণে খাই আছে এইফালে আমাৰ বা আৰু বাৰ ছোৱালী জানমানো জানমানো আকৌ আহি থাকোঁতে ঘৰৰে পৰা স্কুল পাওঁতে তাই শুয়ে থাকিলে আৰু এয়া বৰদেউতাৰ ছোৱালী মুনবা বৰ্তমান এইখন স্কুললৈ কৰ্মৰত হৈ আছে এইফালে এয়া আমাৰ হেড ছাৰ অৱশ্যে মই পঢ়া শুনা কৰি থকা সময়ত এয়া আমাৰ হেড ছাৰ নাছিল এতিয়া প্ৰেজেণ্ট হেড ছাৰ হয় হোমেন ছাৰ আনফালে আকৌ ফিল্ডত মনোৰঞ্জনৰ কাৰণে গান বজাই দিছে কোনোবাই হিন্দী নাচিছে কোনোবাই অসমীয়া নাচিছে আমাৰ আলফুলৰ আকৌ অলপমান খং উঠিছে তাইক তলত নহয় তাইক ওপৰত উঠি গৈ নাচিব লাগে কণমানি এটাই হাতত ধৰি লৈ গ'ল তাৰপাছত যি ফূৰ্তি লগতে আকৌ জানমানুও সাৰ পালে নপঢ়ে মই ইয়াত আগতে পঢ়িছিলোঁ নাচি নাচি তাক পোৱা নাই লাগিব লৈ লোৱা বাবি নিজৰ পুৰণা স্কুলখন দেখা পাই নষ্টালজিকে হৈ গ'লোঁ
আসলে যখন স্কুলের প্রথম বিদ্যা আরম্ভ করেছিল মানে মূর এই এল পি স্কুলখন বড় মরমর এখন স্কুলের প্রতি আকর্ষণটাই বেলেগ ধরনের অবশ্যই মানে যদি সময় স্কুলত পড়ি আসিল আজিরপর বহু বছর আগতে তেতিয়া স্কুলখন এনে ধরনের নাছিলে এতিয়া স্কুলখন ইমান চেঞ্জ হল ইমান ধুনিয়া হল আর ইমান ক্লাসরুমবর এট্রাকটিভ দেখিয়ে ভাল লাগি গেল প্রত্যেকটো ক্লাসরুমতে কালারফুল কই কোরবাত এ বি সি ডি কোনবা এখন ওয়ালত কোরবাত ক খ কোরবাত ও আ মহৎলোকর বাণী মহৎলোকর ফটোজবর ইমান ধুনিয়াকে লগুয়া আছে যে সর লাবিলাকর স্কুলের প্রতি আকর্ষণ তো বাড়ব আর স্কুললে আহিবলে মন যাবই মোর নিজরে স্কুলখন দেখি আকরবার সুরেরপরা যেন আরম্ভ করো আকরবার যেন পড়াশোনা আরম্ভ করো তেনেকা লাগি গেল আসলে এই ক্ষেত্রে আমি সরকারক ধন্যবাদ দিবই লাগিব যে ইমান ধুনিয়া একটা প্রচেষ্টা লৈছে গভর্নমেন্ট স্কুলবর কারণে লগতে গুণোৎসব প্রত্যেক বছরে যেহেতু উদযাপন করা হয় তার কারণে হয়তো আজ ইমান ধুনিয়া সুন্দর পরিবেশ এটা দেখা পালো কল খাবা কলা দিদি এই তো বগরি খাওয়া বগরি দিয়া মো কল লগ তুমি বগরি খা এইখিনিতে আকৌ পুরোনা বান্ধবী বীণা পানীক লগ পালো তাইকটো কমেও 10-15 বছৰৰ পাছতহে আজি দেখা পালো দেই বহুত কথা পাতিলো অবশ্যই আর কথা পাতিব মন গৈছিল যদিও আলফুলৰ আমনি আরম্ভ হৈছিল ৰাতিপুৱাই ওলাই অহা আৰু দুপৰীয়া গোটেই বাৰান্দাত গোটেই ফিল্ডখনত তাই নাচি ঘূৰি পকি ভাগৰি গৈছিল সেইকাৰণে অকণমান দৌৰাদৌৰি লাগে খিচিৰি নোখোৱাকৈনো ক'ত পঠিয়াব মুনবা আৰু সঞ্জিতা বায়ে জবৰদস্তি খিচিৰি খুৱাইহে পঠিয়ালে এনেকৈ ধুনীয়াকৈ এল পি স্কুলত আমাৰ সৰস্বতী পূজাটো পাৰ হ'ল আৰু ফাইনেলি আমি ঘৰ আহি পালোহি ঘৰ আহি পাই আকৌ উৎপাত আৰম্ভ হৈ গ'ল নহয় এয়া দেখিছে নহয় এইফালে ঝাৰু লৈছে এজনীয়ে এজনীয়ে দৌৰা দৌৰি আৰু এইখিনি সময়তে জুলিবও আহিছিলে জুলিবও নিজৰ স্কুলৰ প্ৰসাদ লৈ আজিৰ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ নতুন ভিডিঅ'ৰ সৈতে পুনৰ সোনকালে লগ পোৱাৰ পৰিস্থিতিৰে আজিলৈ টাটা বাই বাই